ইউটিউবত চেনেল বনোৱাৰ দৰে টেলিগ্ৰামত চেনেল বনাব পাৰি। যিসকলে টেলিগ্ৰামত চেনেল বনাব বিচাৰে তেন্তে ভিডিঅ'টো অলপো স্ক্ৰিপ্ট নকৰাকৈ সম্পূৰ্ণকৈ চাওক আৰু অতি সহজতে টেলিগ্ৰামত চেনেল বনাওক। টেলিগ্ৰামত একাউণ্ট খুলিবৰ কাৰণে টেলিগ্ৰাম এপটো অপেন কৰি ল'লোঁ। টেলিগ্ৰাম এপটো অপেন কৰাৰ লগে লগে এনেকুৱা এখন পেজ খোল খাব। ইয়াত পেঞ্চিল আইকনটোত ক্লিক কৰিব লাগিব। চেনেল ক্ৰিয়েট কৰিবৰ কাৰণে নিউ চেনেল অপশ্যনটোত ক্লিক কৰিব লাগিব। চেনেল নেম দিব লাগিব। চেনেল নেম এটা দিব লাগিব, যিটো চেনেল নেমৰ সহায়ত সাৰ্চ চেনেলটো সাবস্ক্ৰাইব কৰিবৰ কাৰণে কোনোবাই সাৰ্চ কৰিলে অতি সহজতে পায়। ইয়াত ডেছক্ৰিপশ্যন লিখিব লাগিব। চেনেলটোত কি আপডেট কৰিব বিচাৰে সেই সকলোখিনি ইয়াত লিখিব পৰা হয়। এটা ডেছক্ৰিপশ্যন লিখা বহুত প্ৰয়োজন। ডেছক্ৰিপশ্যন এটা লিখিব লাগিব কমপ্লিট। তাৰপিছত ৰাইট চিন আছে, ৰাইট চিনটোত ক্লিক কৰিব লাগিব। চেনেলটো ক্ৰিয়েট কৰিবৰ কাৰণে ৰাইট চিনটোত ক্লিক কৰিব লাগিব। ইয়াত চেনেল টাইপ আছে পাব্লিক চেনেল, প্ৰাইভেট চেনেল। পাব্লিক চেনেলত চেনেলটো সাৰ্চ কৰিলেই লাভ কৰিব আৰু প্ৰাইভেট চেনেলটোত চেনেলটোৰ লিংক কোনোবাই যদি ছাবস্ক্ৰাইব কৰিব বিচাৰে লিংক শ্বেয়াৰ কৰিব লাগিব। আৰু পাব্লিক লিংক এটা বনাব লাগিব। পাব্লিক লিংকটো আৰু বেলেগ কোনো ব্যৱহাৰ কৰা হ'ব নালাগিব। এটা ইউনিক হ'ব লাগিব পাব্লিক লিংকটো যাতে বেলেগ কোনো সেই লিংকটো ব্যৱহাৰ কৰা নাই। টেকন'লজি লিখিছিলোঁ, টেকন'লজি এম লিখিছোঁ, এইটো এভেইলেবল দেখুৱাইছে। তাৰপিছত মই ৰাইট চিনত ক্লিক কৰি দিছোঁ। ৰাইট চিনত ক্লিক কৰাৰ লগে লগে নেক্সট এখন পেজ খোল খাব। ইয়াত এড ছাবস্ক্ৰাইবাৰ বঢ়াবৰ কাৰণে ইয়াত যিমানখিনি টেলিগ্ৰামত কণ্টেক্ট আছে, যিমানখিনি টেলিগ্ৰাম ব্যৱহাৰ কৰে সকলোখিনি ইয়াত নাম্বাৰ বা কণ্টেক্ট ওলাই যাব। সকলোখিনি এড কৰাৰ পিছত কমপ্লিট এটা টেলিগ্ৰাম চেনেল ক্ৰিয়েট হৈ যাব। ইয়াত মেছেজ কৰিব পাৰিব, ভিডিঅ' লিংক শ্বেয়াৰ কৰিব পাৰিব, সকলোখিনি ইয়াত কৰিব পাৰিব। এটা টেলিগ্ৰামত টেক্সট মেছেজো কৰিব পৰা যায় আৰু ভইচ মেছেজো কৰিব পৰা যায়। ভইচ মেছেজ কৰিবৰ কাৰণে ইয়াত লগ'টোত ক্লিক কৰিব। চেনেলৰ লগ'টোত ক্লিক কৰাৰ লগে লগে এনেকুৱা এখন পেজ খোল খাব। ইয়াত 3 ডট আছে, এটা কৰ্নাৰ 3 ডট আছে পেঞ্চিল আইকনটোৰ কাষত। এই 3 ডটত ক্লিক কৰিব লাগিব। 3 ডটত ক্লিক কৰাৰ লগে লগে নেক্সট এনেকুৱা এখন পেজ খোল খাব। ইয়াত ষ্টাৰ্ট ভইচ ছেট কৰিবৰ কাৰণে ষ্টাৰ্ট ভইচ ছেটত ক্লিক কৰিব লাগিব, এলাউ কৰিব লাগিব আৰু ষ্টাৰ্ট ভইচ ছেট কৰিব পাৰিব। আৰু আপোনাৰ মেছেজ নিজে দিব বিচাৰে বা আৰু কাৰোবাক বেলেগকৈ এডমিট কৰিবৰ কাৰণে ইয়াত এডমিনত ক্লিক কৰিব পাৰিব। ভিডিঅ'টো কেনেকুৱা লাগিলে কমেণ্ট কৰি জনাব আৰু চেনেলটোলৈ যে নতুনকৈ আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব আৰু কাষতে থকা বেল আইকনটো ক্লিক কৰি দিব যাতে আহিবলগীয়া নতুন ভিডিঅ'সমূহ আপুনি আগতীয়াকৈ লাভ কৰে। ধন্যবাদ।